ইয়া হৈছে ধুবুরী জেলার গোলকগঞ্জ চহৰৰ কাষেৰে বৈ যোৱা গংগোদা নৈৰ ওপৰত থকা ৰেলৱে দলঙৰ পদপথৰ দৃশ্য। এই পদপথৰে দৈনিক হাজাৰ হাজাৰ বাইক অহা যোৱা কৰে আৰু এই পদপথতে এতিয়া চিৰাল ফাট মেলিছে। যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। এই পদপথৰে নৈৰ সিপাৰ অৰ্থাৎ বাংলাদেশ বৰ্ডাৰ সংলগ্ন নালিয়া বেৰভাঙি কেদা ইত্যাদি অঞ্চলৰ শ শ বাইক এই পদপথৰে গোলকগঞ্জ বজাৰলৈ অহা যোৱা কৰে আৰু এই যিটো পদপথ আছে এই পদপথত যিটো ফাট মেলিছে আপোনালোকে প্ৰত্যক্ষ কৰি আছে চিৰাল ইতিমধ্যে চিৰাল ফাট মেলিছে আৰু এই ফাটৰ ফলত কিন্তু যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে।